26 জুলাই পৰা পেৰিছ অলিম্পিক গেমছ। অলিম্পিক গেমছত ভাৰতীয় দলত অসমৰ একমাত্ৰ খেলুৱৈ লাভলীনা বৰগোহাঁই। সম্প্ৰতি লাভলীনা ব্যস্ত আছে জাৰ্মানীত। জাৰ্মানীত অলিম্পিকৰ ৱাৰ্ম আপ মেচত উজলি উঠিছে তাৰকা বক্সাৰগৰাকী। ৱাৰ্ম আপ মেচত লাভলীনাৰ হাতত ধৰা হয় জাৰ্মান, আয়াৰলেণ্ড, অষ্ট্ৰেলিয়াৰ বক্সাৰ। লাভলীনাৰ এনে জয়যাত্ৰাৰ সময়তে 26 জুলাইৰ পৰা 11 আগষ্টলৈ ফ্ৰান্সৰ ৰাজধানী চহৰ পেৰিছত হ'বলগীয়া অলিম্পিক গেমছৰ বাবে লাভলীনা শুভেচ্ছা জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। লাভলীনালৈ শুভেচ্ছা জনাই এখন মুগাৰ গামোচাত স্বাক্ষৰ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। শুভেচ্ছামূলক গামোচাখনত পেৰিছত লাভলীনাক অৰ্পণ কৰিব বক্সিং ইণ্ডিয়াৰ সচিব প্ৰধান হেমন্ত কলিতাই। হয়, অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে লাভলীনাক শুভেচ্ছা জ্ঞাপন কৰিলে। আমি অসম বক্সিং সন্থাৰ ফালৰ পৰা এখন ফুলাম গামোচাত আমাৰ চিফ মিনিষ্টাৰ মহোদয়ৰ ছিগনেচাৰ, আমি বেষ্ট উইচেছ ছিগনেচাৰ, আমি কেম্পেইনিং এটা আৰম্ভ কৰিছোঁ আৰু প্ৰথম ছিগনেচাৰটো অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৰিলে। তো তেখেতে লাভলীনাক শুভেচ্ছা দিলে, লাভলীনাৰ লগত ভিডিঅ' কনফাৰেন্সিঙত কথাও পাতিলে জাৰ্মানী ট্ৰেইনিঙত। তো লাভলীনা অত্যন্ত ভাল হেৰি ট্ৰেইনিং কৰি আছে আৰু চি এম ছাৰে লাভলীনাক সাহস দিছে যে আৰু ভালকৈ কৰক যাতে এইবাৰ গ'ল্ড মেডেল লৈ আহিব পাৰে। অলিম্পিক গেমছৰ 75 কিলোগ্ৰাম শাখাত অংশ ল'ব লাভলীনাই। নতুন ইভেণ্টত লাভলীনাই জগত জিনিব বুলি বিশ্বাসী হেমন্ত কলিতা। অত্যন্ত আশাবাদী যে লাভলীনাই যি ধৰণে ট্ৰেইনিং কৰি আছে, এইবাৰ জাৰ্মানীত যি ধৰণে ট্ৰেইনিং কৰিছে আমাৰ ইণ্ডিয়া টীমটোৱে, তো আমি আশা ৰাখিছোঁ যে লাভলীনাই নিশ্চয় মেডেল পাব। 26 জুলাইত গেমছ ভিলেজত প্ৰৱেশ কৰিব লাভলীনাই। অলিম্পিকত লাভলীনাৰ প্ৰথমখন খেল আছে 31 জুলাইত। কেমেৰা পাৰ্চন প্ৰভাস সিঙৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ছাব্বিশ জুলাইৰ পৰা পেৰিছ অলিম্পিক গেমছ। অলিম্পিক গেমছত ভাৰতীয় দলত অসমৰ একমাত্ৰ খেলুৱৈ লাভলীনা বৰগোহাঁই। সম্প্ৰতি লাভলীনা ব্যস্ত আছে জাৰ্মানীত। জাৰ্মানীত অলিম্পিকৰ ৱাৰ্ম আপ মেচত উজলি উঠিছে তাৰকা বক্সাৰগৰাকী। ৱাৰ্ম আপ মেচত লাভলীনাৰ হাতত ধৰা হয় জাৰ্মান, আয়াৰলেণ্ড, অষ্ট্ৰেলিয়াৰ বক্সাৰ। লাভলীনাৰ এনে জয়যাত্ৰাৰ সময়তে 26 জুলাইৰ পৰা 11 আগষ্টলৈ ফ্ৰান্সৰ ৰাজধানী চহৰ পেৰিছত হ'বলগীয়া অলিম্পিক গেমছৰ বাবে লাভলীনাক শুভেচ্ছা জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। লাভলীনালৈ শুভেচ্ছা জনাই এখন মুগাৰ গামোচাত স্বাক্ষৰ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। শুভেচ্ছামূলক গামোচাখনত পেৰিছত লাভলীনাক অৰ্পণ কৰিব বক্সিং ইণ্ডিয়াৰ সচিব প্ৰধান হেমন্ত কলিতাই। হয়, অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে লাভলীনাক শুভেচ্ছা জ্ঞাপন কৰিলে। আমি অসম বক্সিং সন্থাৰ ফালৰ পৰা এখন ফুলাম গামোচাত আমাৰ চিফ মিনিষ্টাৰ মহোদয়ৰ ছিগনেচাৰ, আমি বেষ্ট উইচেছ ছিগনেচাৰ, আমি কেম্পেইনিং এটা আৰম্ভ কৰিছোঁ আৰু প্ৰথম ছিগনেচাৰটো অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৰিলে। তো তেখেতে লাভলীনাক শুভেচ্ছা দিলে, লাভলীনাৰ লগত ভিডিঅ' কনফাৰেন্সিঙত কথাও পাতিলে জাৰ্মানীৰ ট্ৰেইনিঙত। তো লাভলীনা অত্যন্ত ভাল হেৰি ট্ৰেইনিং কৰি আছে আৰু চি এম ছাৰে লাভলীনাক সাহস দিছে যে আৰু ভালকৈ কৰক যাতে এইবাৰ গ'ল্ড মেডেল লৈ আহিব পাৰে। অলিম্পিক গেমছৰ 75 কিলোগ্ৰাম শাখাত অংশ ল'ব লাভলীনাই। নতুন ইভেণ্টত লাভলীনাই জগত জিনিব বুলি বিশ্বাসী হেমন্ত কলিতা। অত্যন্ত আশাবাদী যে লাভলীনাই যি ধৰণে ট্ৰেইনিং কৰি আছে, এইবাৰ জাৰ্মানীত যি ধৰণে ট্ৰেইনিং কৰিছে আমাৰ ইণ্ডিয়া টীমটোৱে, তো আমি আশা ৰাখিছোঁ যে লাভলীনাই নিশ্চয় মেডেল পাব। 26 জুলাইত গেমছ ভিলেজত প্ৰৱেশ কৰিব লাভলীনাই। অলিম্পিকত লাভলীনাৰ প্ৰথমখন খেল আছে 31 জুলাইত। কেমেৰা পাৰ্চন প্ৰভাস সিঙৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।